আজিৰ ক্লাছত আমি আলোচনা কৰিম ফিউচাৰৰ সকলো ষ্ট্ৰাকচাৰ যে ফিউচাৰ মানে আছিলে ভৱিষ্যত আমি সকলোৱে জানো যে ফিউচাৰ মানে আছিলে ভৱিষ্যত আমি এনে কিছুমান সেন্টেন্স আমি ইউজ কৰি থাকো যে ভৱিষ্যত কালত ক'বলগীয়া হয় যে ভৱিষ্যত কালৰ বহুতো সেন্টেন্স আমি দৈনন্দিন জীৱনত ইউজ কৰোঁ তো বন্ধুসকল আজি আমি সকলো ডাউট ক্লিয়াৰ কৰিবলৈ চেষ্টা কৰিম এটা ভিডিঅ'ৰ মাধ্যমতে যে ফিউচাৰ টেন্সত থকা বাক্যবিলাকক আমি বিভিন্ন ষ্ট্ৰাকচাৰৰ সহায়ত ভালকৈ বুজিব পাৰি বা লিখিব পাৰি তো বন্ধুসকল এতিয়া আমি ভিডিঅ'টোলৈ আগবাঢ়িছোঁ তো ইয়াতে লক্ষ্য কৰক মই ইয়াতে লিখিছোঁ অল ষ্ট্ৰাকচাৰ্ছ অফ ফিউচাৰ ডেট মিনছ ফিউচাৰৰ সকলো ষ্ট্ৰাকচাৰবিলাক মই ইয়াতে লিখি থৈছোঁ যে প্ৰথম ষ্ট্ৰাকচাৰটো হৈছিলে ছাবজেক্ট তাৰপিছত উইল V1 অবজেক্ট subject will be ভাৰ্বলত ing plus object এনেকৈ মই 8টা ষ্ট্ৰাকচাৰ লিখিছোঁ আৰু 8টা ষ্ট্ৰাকচাৰ দি আমি ফিউচাৰ টেন্সৰ সকলো ধৰণৰ বাক্যবিলাক অতি সহজতে ভালকৈ ক'ব পাৰি বা বুজিব পাৰি আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব তেতিয়াহে নিশ্চয় বুজিব পাৰিব আৰু অতি সহজতে বাক্যবিলাক ক'ব পাৰিব বা লিখিব পাৰিব আমি প্ৰথম ষ্ট্ৰাকচাৰটো লৈ আহিছোঁ যে ইয়াতে লিখিছোঁ subject plus will ভাৰ্বৰ ফাৰ্ষ্ট ফৰ্ম তাৰপিছত অবজেক্ট লিখিলে বাক্যটো এনেকুৱা গঠন কৰিব যে ভৱিষ্যত কালত কোনো এটা কাম কৰা হ'ব যে ভৱিষ্যতত কোনো এটা ঘটনা ঘটিব এনেকুৱা অৰ্থ প্ৰকাশ কৰিলে আমি প্ৰথম ষ্ট্ৰাকচাৰটো ইউজ কৰিম ধৰক এটা এক্সাম্পল লৈছোঁ যে তেওঁ আহিব হি উইল কাম মই কামটো কৰিম আই উইল ডু দ্য ৱাৰ্ক ডেট মিনছ আমি প্ৰথমতে ছাবজেক্ট এটা লগাই দিলোঁ ছাপ'জ হি লগাই দিলোঁ ছাবজেক্টটো ইয়াৰ লগত উইল লগাই দিব লাগিব তাৰপিছত আমি ভাৰ্বৰ ফাৰ্ষ্ট ফৰ্ম দিব লাগিব আমি ভাৰ্বটো যিকোনো দিব পাৰোঁ ছাপ'জ হি উইল ডু দিলোঁ আমি ভাৰ্বটো ডু লগাই দিলোঁ যে হি উইল ডু দিছ ৱাৰ্ক আমি অবজেক্ট লগাই দিলোঁ আমাৰ বাক্যটো অতি সহজতে গঠন হৈ গ'ল ন যে হি উইল ডু দিছ ৱাৰ্ক তেওঁ কামটো কৰিব তেওঁ আহিব হি উইল কাম তাই এটা গান গাব she will sing a song এই ধৰণে আমি সেন্টেন্সবিলাক গঠন কৰিব পাৰোঁ তাৰপিছত 2 নম্বৰ ষ্ট্ৰাকচাৰটোলৈ মন কৰক যে ছাবজেক্টৰ পিছত উইল বি আকৌ ভাৰ্বৰ লগত ing আৰু অবজেক্ট লগাই দি কেনে আমি এটা সেন্টেন্স গঠন কৰিব পাৰোঁ যি সেন্টেন্সটোৱে যে ভৱিষ্যতত ইন ফিউচাৰ কোনো এটা কাম চলি থাকিব হৈ থাকিব ডেট মিনছ কণ্টিনিউ হৈ থাকিব কামটো শেষ নহ'ব ডেট মিনছ চলি থাকিব এনেকুৱা অৰ্থ প্ৰকাশ কৰিলে আমি এই ষ্ট্ৰাকচাৰটো গঠন কৰিম ধৰক যে মই গৈ থাকিম আই উইল বি গোয়িং তেওঁ আহি থাকিব হি উইল বি কামিং ডেট মিনছ কামটো ৰানিং হৈ থাকিব ইন ফিউচাৰ ভৱিষ্যতত কামটো চলি থাকিব হয়নে তো এই ধৰণে আমি চেণ্টেন্সবিলাক ইজিলি গঠন কৰিব পাৰোঁ ধৰক এটা এক্সাম্পল লৈছোঁ মই ছাবজেক্টটো লগাই দিলোঁ she তাৰপিছত আমি উইল বি লগাই দিব লাগিব যে she will be এতিয়া ভাৰ্ব এটা দিব লাগিব আৰু ভাৰ্বৰ লগত আমি ing লগাই দিব লাগিব ন মই ভাৰ্বটো ৰিড লগাই দিলোঁ ইয়াৰ লগত ing প্লাছ কৰি দিলোঁ she will be reading a book তেওঁ কিতাপ পঢ়ি থাকিব আমি এনেকৈ লিখিব পাৰোঁ বা she will be writing a letter তাই এখন চিঠি লিখি থাকিব এই ষ্ট্ৰাকচাৰটো আমি ইউজ কৰিম যেতিয়া কামটো কণ্টিনিউ হৈ থাকিব ইন ফিউচাৰ ভৱিষ্যতত কোনো এটা কাম চলি থাকিব বা ঘটি থাকিব তাৰপিছত 3 নম্বৰ ষ্ট্ৰাকচাৰটোলৈ লক্ষ্য কৰক যে ছাবজেক্ট তাৰপিছত উইল হেভ আকৌ ভাৰ্বৰ থাৰ্ড ফৰ্ম ডেট মিনছ ভাৰ্বটো পাষ্ট পাৰ্টিচিপলত লিখিব লাগিব তাৰপিছত অবজেক্ট লিখি দি আমি এটা বাক্য গঠন কৰিব পাৰোঁ যি বাক্যটোৱে ভৱিষ্যতৰ এটা সময়ত কাম এটা সম্পূৰ্ণ কৰা হ'ব ডেট মিনছ কামটো শেষ পাব ভৱিষ্যতত এতিয়া শেষ পোৱা নাই ডেট মিনছ ভৱিষ্যতৰ এটা সময়ত কামটো কৰা শেষ হ'ব এনেকুৱা অৰ্থ প্ৰকাশ কৰিলে আমি এই ষ্ট্ৰাকচাৰটো গঠন কৰিম ধৰক আমি এটা এক্সাম্পল লৈছোঁ যে মানুহজনে অহাকালিলৈ কামটো কৰি শেষ কৰিব ডেট মিনছ কামটো শেষ কৰিব কিন্তু অহাকালিলৈ এটা সময় দি আছে ভৱিষ্যতৰ অহাকালি তাৰ ভিতৰত মানুহজনে কামটো কৰি শেষ কৰিব তো এনেধৰণৰ বাক্যবিলাক আমি এইটো ষ্ট্ৰাকচাৰ ইউজ কৰিব লাগিব ন আমি ছাবজেক্টটো দিব পাৰোঁ দ্য মেন তাৰপিছত আমি উইল হেভ দিব লাগিব দ্য মেন উইল হেভ এবাৰ আমি ভাৰ্বৰ থাৰ্ড ফৰ্ম ডেট মিনছ ভাৰ্বটো পাষ্ট পাৰ্টিচিপলত লিখিব লাগিব যে দ্য মেন উইল হেভ আমি ইয়াতে কমপ্লিটেড লগাই দিলোঁ কমপ্লিট মানে হৈছে সম্পূৰ্ণ কৰা চ' এইটো সম্পূৰ্ণ কৰিব শেষ কৰিব ডেট মিনছ কমপ্লিটেড দ্য ৱাৰ্ক টিল টুমৰো আমি ইয়াতে টুমৰো লগাই দিলোঁ ন ডেট মিনছ অহা কাইলৈ মানুহজনে কামটো কৰি শেষ কৰিব এনেধৰণৰ বাক্যবিলাক আমি এইটো ষ্ট্ৰাকচাৰ ইউজ কৰি কিনে ইজিলি ক'ব পাৰোঁ
এতিয়া 4 নম্বৰ ষ্ট্ৰাকচাৰটোৰে লক্ষ্য কৰক সাবজেক্ট তাৰপিছত উইল হ্যাভ টু ভাৰ্বৰ ফাৰ্স্ট ফৰ্ম তাৰপিছত অবজেক্ট লিখি দি কেনে আমি এটা বাক্য গঠন কৰিব পাৰো যি বাক্যটো এনেকুৱা অৰ্থ প্ৰকাশ কৰিব যে ভৱিষ্যতত কোনো এটা কাম কৰিব লগা আছে কৰিব লাগিব পাৰে এনেকুৱা অৰ্থ দ্যাট মিন্স কৰিব লগা আছে ভৱিষ্যতত এনে ধৰণৰ বাক্যবিলাক আমি এইটো ষ্ট্ৰাকচাৰ গঠন কৰি কিনে ইজিলি ক'ব পাৰো বা লিখিব পাৰো আমি দুটামান এক্সাম্পল ললে নিশ্চয় বুজিব পাৰিম ডাউট ক্লিয়াৰ হৈ যাব যেন প্ৰথমতে সাবজেক্ট দিব লাগে মই এটা সাবজেক্ট দিলো যে হি তাৰপিছত উইল হ্যাভ টু দিব লাগিব যে হি উইল হ্যাভ টু লগাই দিলো তাৰপিছত ভাৰ্ব ফাৰ্স্ট ফৰ্ম ৰাইট ভাৰ্ব ফাৰ্স্ট ফৰ্ম লিখি দিলো ৰাইট দা লেটাৰ অবজেক্ট লিখি দিলো ন যে ইয়াৰ অৰ্থটো এনেকুৱা প্ৰকাশ কৰিলে যে তেওঁ চিঠিটো লিখিব লাগিব দ্যাট মিন্স ভৱিষ্যতত কামটো কৰিব লগা আছে চিঠি লিখা কামটো কৰিব লগা আছে আই উইল হ্যাভ টু ডু দা ওয়াৰ্ক মই কামটো কৰিব লগা আছে দা ম্যান উইল হ্যাভ টু কাম হেয়াৰ মানুহজন ইয়াত আহিব লগা আছে দ্যাট মিন্স ভৱিষ্যতত কামটো কৰিব লগা আছে কৰিব লাগিব এনেকুৱা অৰ্থ প্ৰকাশ কৰিলে আমি এইটো ষ্ট্ৰাকচাৰ গঠন কৰিম তাৰপিছত 5 নম্বৰ ষ্ট্ৰাকচাৰটোলৈ লক্ষ্য কৰক সাবজেক্ট তাৰপিছত উড ভাৰ্বৰ ফাৰ্স্ট ফৰ্ম তাৰপিছত অবজেক্ট লিখি দি আমি বাক্য এটা গঠন কৰিব পাৰো এটা লক্ষ্য কৰিব প্ৰথম ষ্ট্ৰাকচাৰটো আৰু 5 নম্বৰ ষ্ট্ৰাকচাৰটো একে আছে জাস্ট উইলৰ ঠাইত আমি উড লিখি দিছো উইল যেতিয়া আমি লিখিছিলো তেতিয়া বাক্যটো জোৰকে কৈছিলে দ্যাট মিন্স সম্ভাৱনাটো বেছি আছিল আকৌ যেতিয়া আমি উড ইউজ কৰিম তেতিয়া পসিবিলিটি কম হৈ যায় দ্যাট মিন্স সম্ভাৱনা কম হয় ন যে ভৱিষ্যতত কামটো কৰা হ'ব ভৱিষ্যতত ঘটনাটা ঘটিব কিন্তু পসিবিলিটিটো কম এনেকুৱা অৰ্থ প্ৰকাশ কৰে যেতিয়া আমি উড টু ইউজ কৰি দিম সাবজেক্টৰ পিছত ধৰক যে হি উড কাম তেওঁ আহিব দ্যাট মিন্স অহাৰ সম্ভাৱনাটো কম আই উড ডু মই কৰিম কৰাৰ সম্ভাৱনাটো কম দা ম্যান উড ডু দা ওয়ার্ক মানুহজনে কামটো কৰিব দ্যাট মিন্স কামটো কৰাৰ সম্ভাৱনাটো কম পসিবিলিটিটো কম আছে এতিয়া 6 নম্বৰ ষ্ট্ৰাকচাৰটোলৈ লক্ষ্য কৰক সাবজেক্ট তাৰপিছত উইল বি এবল টু ভাৰ্ব ফাৰ্স্ট ফৰ্ম আকৌ অবজেক্ট লিখি দি কেনে আমি এটা বাক্য গঠন কৰিব পাৰো যি বাক্যটোৱে ভৱিষ্যতত কোনো এটা কাম কৰাৰ যোগ্য হ'ব দ্যাট মিন্স কামটো কৰিবলৈ সক্ষম হ'ব এনেকুৱা অৰ্থ প্ৰকাশ কৰিলে আমি এই ষ্ট্ৰাকচাৰটো গঠন কৰিম দ্যাট মিন্স ভৱিষ্যতত কোনো এটা কাম কৰিবলৈ যোগ্য হ'ব এলিজিবল হ'ব তেতিয়া আমি এই ষ্ট্ৰাকচাৰটো গঠন কৰিম ধৰক আমি সাবজেক্টটো যদি ইউজ কৰো যে হি উইল এবল টু ডু দা ওয়ার্ক তেওঁ কামটো কৰিবলৈ যোগ্য দা ম্যান উইল বি এবল টু ডু দা ওয়ার্ক মানুহজনে কামটো কৰিবলৈ যোগ্য আমি এটা এক্সাম্পল লৈছো সাপোজ হি উইল বি able to মানে হৈছে যোগ্য যে হি উইল এবল টু তেওঁ যোগ্য হ'ব আমি ভাৰ্ব ফাৰ্স্ট ফৰ্ম দিব লাগে ইয়াতে মই লিখিলো যে হি উইল বি এবল টু ডু দা ওয়ার্ক যে তেওঁ কামটো কৰিবলৈ যোগ্য হ'ব যে হি উইল এবল টু ডু দা ওয়ার্ক আমি এই ষ্ট্ৰাকচাৰটো ফলো কৰিলো এই ষ্ট্ৰাকচাৰটো কি মিনিং কৰিলে যে ভৱিষ্যতত কোনো এটা কাম কৰিবলৈ যোগ্য হ'ব দ্যাট মিন্স এলিজিবল হ'ব তেতিয়া আমি এই ষ্ট্ৰাকচাৰটো ইউজ কৰিম এতিয়া 7 নম্বৰ ষ্ট্ৰাকচাৰটোলৈ লক্ষ্য কৰক সাবজেক্ট তাৰপিছত মে বি এবল টু ইয়াতে লক্ষ্য কৰিব উইলৰ ঠাইত আমি কি লিখিছো মে ইউজ কৰিছো ন যে সাবজেক্টৰ পিছত মে বি এবল টু ভাৰ্ব ফাৰ্স্ট ফৰ্ম তাৰপিছত অবজেক্ট লিখি দি আমি বাক্য এটা গঠন কৰিব পাৰো যেতিয়া বাক্যটো আমি এনেকুৱা প্ৰকাশ কৰিম যে ভৱিষ্যতত কোনো এটা কাম কৰিব লগা হ'ব পাৰে দ্যাট মিন্স ভৱিষ্যতত কোনো এটা কাম কৰিবলৈ যোগ্য হ'ব পাৰে মে ইউজ কৰিলে পাৰে অৰ্থত আমি এনেকুৱা ইউজ কৰিম মেটো ইউজ কৰিম ন যে ভৱিষ্যতত কোনো এটা কাম কৰিবলৈ যোগ্য হ'ব পাৰে এনেকুৱা অৰ্থত আমি কি ইউজ কৰিম এই ষ্ট্ৰাকচাৰটো গঠন কৰিম ধৰক she মে বি এবল টু ইউজ কৰিলো ডু দা ওয়ার্ক আমি সেন্টেন্সটো এনেকৈ গঠন কৰিলো যে she may be able to do the work ইয়াৰ অৰ্থটো এনেকুৱা প্ৰকাশ কৰিলে যে তাই কামটো কৰিবলৈ যোগ্য হ'ব পাৰে দ্যাট মিন্স ভৱিষ্যতত আমি প্ৰকাশ কৰিছো আকৌ এনেকুৱা অৰ্থ প্ৰকাশ কৰিছো যে কামটো কৰিবলৈ তেওঁ যোগ্য হ'ব পাৰে এনেকুৱা অৰ্থ প্ৰকাশ কৰিছে ন আকৌ 8 নম্বৰ ষ্ট্ৰাকচাৰটোলৈ লক্ষ্য কৰক সাবজেক্টৰ পিছত মে হ্যাভ টু তাৰপিছত ভাৰ্ব ফাৰ্স্ট ফৰ্ম তাৰপিছত অবজেক্ট লিখি দি কেনে আমি বাক্য এটা গঠন কৰিব পাৰো ইজিলি যেতে বাক্যটো এনেকুৱা প্ৰকাশ কৰিব যে ভৱিষ্যতত কোনো এটা কাম কৰিব লগা হ'ব পাৰে দ্যাট মিন্স কৰিব লগা হ'ব পাৰে ইয়াতে লক্ষ্য কৰিব আমি উইল হ্যাভ টু লগাই দিছো ইয়াতে আকৌ মে হ্যাভ টু লগাই দিছো উইল হ্যাভ টু যেতিয়া আমি লগাই দিম তেতিয়া
অৰ্থটো এনেকুৱা প্ৰকাশ কৰিছে যে 100% চিয়ৰ যে তেওঁ কামটো কৰিব লাগিব মিন্স কৰিব লাগিব বাধ্যতামূলক এইটো যেতিয়া আমি উইল হেভ টু লগাই দিম ইন ফিউচাৰ আকৌ যেতিয়া আমি উইলৰ ঠাইত মে লগাই দিম যে মে হেভ টু তেতিয়া পচিবিলিটিটো কম হৈ যায় ডেট মিন্স সম্ভাৱনাটো কম হৈ যায় যে কৰিবও পাৰে নকৰিবও পাৰে এনেকুৱা অৰ্থ প্ৰকাশ কৰে ন তো ছাবজেক্ট হিচাপে মই এই লিখিলোঁ যে হি মে হেভ যে সি মে হেভ টু যে তেওঁ চিঠিটো লিখিব লগা হ'ব পাৰে ডেট মিন্স এইটো সম্ভাৱনাটো কম যে সি মে হেভ টু ৰাইট দ্য লেটাৰ যে তেওঁ চিঠিটো লিখিব লগা হ'ব পাৰে আশা কৰিছোঁ বন্ধুসকল নিশ্চয় বুজিব পাৰিছে যে এই ষ্ট্ৰাকচাৰবিলাক গঠন কৰি কেনে আমি ভৱিষ্যতৰ যিকোনো চেণ্টেঞ্চ আমি ইজিলি ক'ব পাৰোঁ বা লিখিব পাৰোঁ জাষ্ট আপোনালোকে ষ্ট্ৰাকচাৰবিলাক মনত ৰাখিবলৈ যত্ন কৰিব বন্ধুসকল আজিলৈ ভিডিঅ'টো ইয়াতে সামৰিছোঁ যদি ভিডিঅ'টো চাই কিবা এটা শিকিব পাৰিলে লাইক এটা কৰি দিয়ক আৰু যিমান পাৰে শ্বেয়াৰ কৰি দিয়ক